মই কিন্তু ছোৱালী চাই হে বিয়া পাতিম, সেইটো কিন্তু কৈ দিছো। নোচোৱাকে বিয়া পাতিম, পিছত একেলগে গৈ থাকিম। যদি মানুহে মোক এই বুলি কয়, সেইটো চা মাকৰ লগত গৈ আছ তেতিয়া। মই এক কেৰি বনাইছো, মই কি ৰান্ধিছো তই খালেহে গম পাবি। নহয় অ বাহে, ফুসুক, অ ফুসুক, ফুসুক, ঐ শুনচোন। আরে ঐ, এইটো নামেৰে মোক ইয়াত কোনে মাতিছে? ভাড়া ঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।